নৃত্যৰ ফুলনিখনত এটি পখিলা হ'বলৈ সক্ষম হৈছে বা হোৱা নোহোৱাৰ আমি দুমজা। সেইগৰাকী নৃত্যশিল্পী ৰঞ্জিতা বৰদলৈ, নৃত্যাংগনাৰ সঞ্চালক ৰঞ্জিতা বৰদলৈক স্বাগতম জনাইছোঁ। চিনাকি কৰি দিয়াৰ লগ পিছতেই আমি ৰঞ্জিতাক পিতৃ মাতৃৰ তৰফৰ পৰা অতি হেঁপাহত বোধ কৰোঁ আদৰণি জনাব বিচাৰিব। ইমান বছৰ ৰঞ্জিতাৰ ছত্ৰছায়াত এইগৰাকী শিল্পীয়ে জীৱনৰ এক নতুন বাট দেখা পাইছে। আমি এয়া টিপুলৰ ধোবা এখনি গুদাম গামোচাৰে জনাইছে। মই চিনাকি কৰি দিছিলোঁ, তথাপিতো আকৌ এবাৰ আনুষ্ঠানিকভাৱে কৈ দিছোঁ, শিল্পীগৰাকীৰ মাতৃ আনুষ্ঠানিকভাৱে নীলাঞ্জনা বৰঠাকুৰ, ৰাজকুমাৰ বৰঠাকুৰ পিতৃ। এতিয়া আমি পাছৰ কাৰ্যসূচী লাহে লাহে আগবাঢ়ি যোৱাৰ আগমুহূৰ্তত আপোনালোকক লৈ, আৰিনেত্ৰমক লৈ ৰঞ্জিতাই কিনো কথা বাৰু দিবগৈ। জয় জয়তে আপোনালোক সকলোকে মই আদৰিছোঁ, শ্ৰদ্ধাৰে আদৰিছোঁ আজি আৰিনেত্ৰম অনুষ্ঠানলৈ। আৰু মোতকৈ সৰুসকলক মই মৰমেৰে আদৰিছোঁ। আৰিনেত্ৰম 2000 চনৰ পৰা নৃত্যাংগনৰ পৰা প্ৰতি বছৰে পাতি অহা হৈছে। আজি 2011 চন হ'ল। ইতিমধ্যে 57গৰাকী ছাত্ৰে সুখ্যাতিৰে পাছ কৰি গৈছে নৃত্যাংগনৰ পৰা। যিমানখিনি পাৰিছোঁ মই তাত ৰুকুণজীৱী কলাক্ষেত্ৰত যেনেকৈ শিকিছিলোঁ তেনেকৈ নৃত্যাংগনক শিকাই যাবলৈ চেষ্টা কৰিছোঁ। আৰু মই যিদৰে শিকাইছোঁ তেনেকৈ ছাত্ৰীসকলে গ্ৰহণ কৰিছে মোৰ পৰা। এই আৰিনেত্ৰম অনুষ্ঠান পৰ্যায় পাবলৈ বহুতো আমি কষ্ট কৰিব লাগে। আমি সকলোৱে বুলি কৈছোঁ, আমিও কৰিছিলোঁ আৰিনেত্ৰম চেন্নাই। ইয়াৰ বাবে একমাত্ৰ সহনশীলতা কোমালে হয়তো হয়ো, কাৰণ ইয়াৰ পৰা গৈ তাত জটিল নাট্য ক্লাছ দিবিলাক সকলোখিনি আমি গ্ৰহণ কৰিব লাগে, যথেষ্ট কষ্টও কৰিব লাগে। গুরু ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেব মহেশ্বর গুরুর্সাক্ষাৎ পরম ব্রহ্মা তস্মৈ শ্রী গুরবে নমঃ। অতদিনে নৃত্যর শিক্ষা লৈ আজি গুরুর বিদায় জনোৱাৰ আগমুহূৰ্তত আনুষ্ঠানিকতাৰ অন্তত গুৰুৱে কৈছে, হে শিষ্যা, আজিৰ পৰা তুমি নৃত্যৰ বাবে উপযুক্ত হোৱা, হোৱা গুৰু প্ৰদত্ত এই ভূমিলৈ তুমি নিজে ধন্য হোৱা। হাত পাতি গুৰু বন্দনাৰ মাজেৰে এয়া গ্ৰহণ কৰিছে গুৰু। গুরু সাক্ষাৎ পরম ব্রহ্ম তস্মৈ শ্রী গুরুবে নমঃ। অজ্ঞানাতিমিরন্ধস্য জ্ঞানাঞ্জলশলাকয়ঃ শুকেব নমো নমঃ। হে গুরুদেব, মোক আশীষ দিয়া, মোক তোমার আশীষেরে ধন্য করা, তুমি দিয়া বিদ্যা গ্রহণ করে আগবাঢ়ি যাও মোর নৃত্যর জগতত। আশিক দণ্ডরে বাদ বলো তুমি খুব আমি প্রদান করা। ইল্লা নমস্তু, হে হিসা, তোমার কল্যাণ হোক।